অসমত যদি সঁচাকৈ শান্তি বিচাৰে প্ৰথমে এই দল সংগঠনবিলাক বন্ধ কৰিব লাগে আজিকালি সিহঁতৰ মানে উৎপাত বহুত বেছি হৈছে যোনে নহওক দৌল সংগঠন প্ৰথমে বন্ধ কৰিব লাগে আৰু চৰকাৰে যিবিলাক অবৈধ বাংলাদেশী আছে সেইবিলাক পঠাই দিব লাগে বাহিৰ কৰিব লাগে তেওঁলোকৰ নিজৰ জেগালৈ পঠিয়াই দিব লাগে হৈ গ'ল তাৰপিছত লাহে লাহে সমস্যাবিলাক লাহে লাহে সমাধান হৈ যাব কিন্তু যেতিয়ালৈকে এই দল সংগঠনকেইটা থাকে তেওঁলোকে কি কৰিছে জ্বলা জুইত ঘিউ ঢলা কাম কৰে তেওঁলোকে তেওঁলোক কোনো চাইডে নহয় জনসাধাৰণৰ ছাইডেও নহয় চৰকাৰৰ ছাইডে নহয় চৰকাৰে অলপমান দান দক্ষিণা দিলে এতিয়া একদম ভুগিবলৈ আৰম্ভ কৰিলে এতিয়া দান দক্ষিণা নাই এতিয়া জনসাধাৰণৰ হৈ পিনে ভুগিবলৈ আৰম্ভ কৰিলে একো একোটা কুকুৰ হয় চিম্পুল কথা কৈছোঁ আৰু সি আলো জাক লৈ পিনে কথা পাতে আৰু যদি বোলে চৰকাৰখনে এই দল সংগঠন বন্ধ নকৰাই বাংলাদেশী ম্যাকজনী নেখেদে দল সংগঠনৰ যি মানে উষ্টাদি বাঢ়ি গৈছে শিলঞ্জীয়া শিলঞ্জীয়া মাজতে কিন্তু যুদ্ধ হ'ব চিম্পুল কথা হৈ যাব নোহোৱা নহয়তো এতিয়া চাওকচোন উজনি যিবিলাক আছে মানুহ আছে শিলঞ্জীয়া আছে তেওঁলোকে দল সংগঠন খুলিছে তেওঁলোকে উজনি অসমৰ ছাইডে ভাবি আছে নামনি কথা একো ভবাই নাই চিটু বৰুৱানে কি নাজানো তেখেতে চিম্পুল কৈ দিছে মিয়া এজনক কৈছে নগাঁও গুচি যা নগাঁৱত কি মিয়া থাকে নেকি অকল বহুত কথা আছে তই চৰকাৰলৈ আহ্বান দল সংগঠন বন্ধ কৰক অবৈধ বাংলাদেশীক পঠাই দিয়ক নহ'লে মহাভাৰত আৰম্ভ হ'ব লাহে লাহে কৈছোঁ মহাভাৰত আৰম্ভ হ'বই